আন এক ধুমুহার আগজাননী আলফা বনাম আরক্ষী জিপি সিং বনাম পরেশ বড়ুয়া ডিজিটাল যুদ্ধই কপাইছে অসম আশী দশকৰ পৰা চলি আহিছে অসম আৰক্ষী আৰু আলফাৰ যুঁজ কেতিয়াবা যদি দিনৰ ভাগত কেতিয়াবা মাছনিশা কেতিয়াবা যদি জংঘলত কেতিয়াবা মাছ পথাৰত শেহতীয়াভাৱে দুই শিবিৰৰ মুৰব্বীৰ মাজত চলিছে আন এক যুদ্ধ ডিজিটেল যুদ্ধ আলফা বনাম আৰক্ষীৰ ডিজিটেল যুদ্ধ এফালে ডিজিপি জিপি সিং আনফালে আলফা সেনাধ্যক্ষ পৰেশ বৰুৱা শেহতীয়াভাৱে আলফাই তিনিগৰাকীকৈ দলীয় সদস্যক মৃত্যুদণ্ড দিয়া কাৰ্যক লৈ আৰম্ভ হৈছে ডিজিটেল যুদ্ধ আলফাই তিনিজনকৈ সদস্যক মৃত্যুদণ্ড দিয়া কাৰ্যই জোকাৰিছে ৰাজ্য তাৰ পিছতেই আলফা কঠোৰভাৱে সমালোচনা কৰিছিল ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে জিপি সিঙৰ সমালোচনাৰ প্ৰত্যুত্তৰ আলফা সেনা প্ৰধান পৰেশ বৰুৱাৰ ইমেইল যোগে জিপি সিঙক প্ৰতি আক্ৰমণ আলফাৰ গুপ্ত হত্যাৰ পৰা কা আন্দোলনলৈ ডকাইতিৰ পৰা ধৰ্ষণলৈ অসম আৰক্ষীৰ বিৰুদ্ধে অভিযোগৰ দীঘলীয়া তালিকা ৰাজহুৱা কৰিলে আলফাই ইমেইল যোগে আলফাই কৰা আক্ৰমণৰ পিছতেই এবাৰ টুইটযোগে প্ৰত্যুত্তৰ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙক অসম আৰক্ষীক অপমান উপলুঙা নকৰিবলৈ আলফা খকিয়নি জিপি সিঙৰ দুই শিবিৰৰ এই ডিজিটেল যুদ্ধৰ পিছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাকে ধৰি বিভিন্নজনে তাৰ ৰাজনীতি আমি বিৰোধিতা কৰি আহিছোঁ আগৰ পৰাই এতিয়াও কওঁ পুলিচৰ লগততো যুদ্ধ আজি নহয় তাৰ বহুত দিন এতিয়া ডিজিপিগৰাকীৰ বিৰুদ্ধে অলপ কিবা বিবৃতি দিছে ডিজিপিগৰাকীও এতিয়া অসমপ্ৰেমী হৈ উঠিছে এইটোৱে প্ৰমাণ কৰি দিছে যে আইন শৃংখলা বুলি এতিয়া একো নাই সম্পূৰ্ণ ব্যৰ্থ আৰু ডিজিপি হিচাপে আমাৰ জিপি সিং ডাঙৰীয়া সম্পূৰ্ণৰূপে অসহায় আৰু ব্যৰ্থ জোকাৰিছে জিপি সিং আৰু পৰেশ বৰুৱাৰ ডিজিটেল যুদ্ধই কপাইছে ৰাজ্য শংকিত হৈ পৰিছে সাধাৰণ জনতা এই যুদ্ধই ল'ব নেকি ভয়াৱহ ৰূপ ইয়াৰ পৰিণাম ভুগিব লাগিব নেকি নিৰীহ সাধাৰণ জনতাই এই লৈ এতিয়া শংকিত সাধাৰণ জনতা ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ